IPLত জিলিকি উঠিছে অসম সন্তান ৰিয়ান পৰাগ। কোহলিক সেৰাই গৈ এই পৰ্যন্ত সৰ্বাধিক ৰানেৰে চলিত IPLৰ শীৰ্ষস্থান দখল কৰিলে ৰিয়ান পৰাগে। ৰিয়ানৰ ধৈৰ্যশীল পৰিপক্ক দল উদ্ধাৰকাৰী বেটিঙক লৈ প্ৰশংসাত পঞ্চমুখ ক্ৰিকেট বিশ্ব। সমালোচনাক চেৰাই বেটিং বিক্ৰমেৰে ৰিয়ানে দিলে শক্তিশালী প্ৰত্যুত্তৰ। IPLত ৰাজস্থান ৰয়েলছক পুনৰ এবাৰ ট্ৰান কোৱাৰ্টাৰ ৰূপত নামি সোমবাৰৰ নিশা ক্ৰমাগত তৃতীয়টো জয়ৰ অংশীদাৰ হ'ল ৰিয়ান পৰাগ। যিকোনো মুহূৰ্তত ৰিয়ানলৈ জাতীয় দলৰ বাবে আহিব কল। হয়, এতিয়া সকলোৰে মাজত সেয়াই আশা আৰু চৰ্চা। বিগত বৰ্ষৰ ঘৰুৱা ক্ৰিকেটত উজলি উঠা ৰিয়ানে চলিত সপ্তদশ সংস্কৰণৰ IPLতো দেখুৱাইছে অনবদ্য বেটিং। ক্ৰমাগত তিনিখন খেলত দুৰ্দান্ত বেটিং কৰা ৰিয়ানে 181 ৰাণ সংগ্ৰহেৰে লাভ কৰিছে অৰেঞ্জ কেপ। 43 ৰাণ আৰু 84 ৰাণৰ অপৰাজিত ইনিংছৰ বাবেই দেশৰ ক্ৰিকেট বিশেষজ্ঞ এতিয়া ৰিয়ানৰ প্ৰশংসাত পঞ্চমুখ। এই ক্ষেত্ৰত ৰিয়ান এতিয়া অভিজ্ঞ হৈ উঠিছে বুলি News18ক জানিবলৈ দিয়ে ক্ৰিকেটাৰ পিতৃ পৰাগ দাসে। পৰাগ দাসৰ মতে ৰিয়ানে আৰু খেলিবলৈ বাকী আছে। ডেফিনেটলি ভাল লাগিছে। আমি যিটো আশা কৰি আছোঁ যে কনচিষ্টেঞ্চি এটা লাগে আৰু সেই কনচিষ্টেণ্ট পাৰফৰ্ম কৰি আছে লাষ্ট তিনিখন মেটচ, সেইটো ডেফিনেটলি এটা ভাল চাইন এটা। আৰু মই ভাবোঁ যে ৰাজস্থান ৰয়েলছৰ কাৰণে ভাল চাইন এটা। ৰিয়ানৰ প্ৰদৰ্শন তথা দলীয় প্ৰদৰ্শনেৰে ৰাজস্থান দল চেম্পিয়ন হ'লে ভাল পাম বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে পৰাগ দাসে। আৰু এনেকৈ যদি সি খেলি পেলাই যদি টীমটোক যদি আগুৱাই লৈ যাব পাৰে বা টীমটোক জিকাব পাৰে বা ইভেন মই একদম যদি ফাইনেল কৰি যদি চেম্পিয়নো কৰাব পাৰে, ডেফিনেটলি তাতকৈ ডাঙৰ এচিভমেণ্ট আৰু কি হ'ব পাৰে। টীম ইণ্ডিয়াত অন্তৰ্ভুক্ত হ'ব বুলি আশাবাদী পিতৃ পৰাগ দাস। পৰাগ দাসৰ মতে ৰিয়ানে নিজৰ খেল খেলি যাব, তাৰ মাজতে নিৰ্বাচকে সুযোগ দিব বুলি আশাবাদী পৰাগ দাস। বেষ্ট ইয়েট টু কাম, কাৰণ তাৰ যিখিনি কেপাচিটি আছে, তাৰ যিখিনি কোৱালিটি আছে বা যিখিনি তাৰ মানে কৰিব পৰা ক্ষমতা আছে, সেইখিনি আহিছে, নাহা বুলি নকওঁ, কিন্তু আৰু আহিব বাকী আছে, সেইখিনি মোৰ মানে বিশ্বাস। এতিয়া হোপফুলি আশাবাদী যে এতিয়া ৰিয়ানে যিখিনি কৰি আছে বা এনেকৈ যদি সেই IPLটো যদি ফিনিছ কৰিব পাৰে, এনেকৈ যদি কমপ্লিট কৰিব পাৰে, ডেফিনেটলি কিবা নহয় কিবা এটা আশাটো ডেফিনেটলি ৰাখিম। আমি সেইটো আশা লৈ পেলাই আমি ক্ৰিকেট খেলাইছোঁ। News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও ৰিয়ান পৰাগলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।